গুৱাহাটী চিৰিয়াখানা সিংহ লগত আছিল। তেতিয়াৰ পৰা মানে সাধন আৰু হেৰি মাজেৰে মই দিন পাৰ কৰি আছোঁ। ইতিমধ্যে মই গম পাইছোঁ যে 2022 চনত কিবা এটা মানুহৰ মাজত হ'ব। সেই বস্তুটো মই ৰাইজৰ কাৰণে কি সহায় কৰিব পাৰিম কি নোৱাৰিম তাকে চিন্তা কৰি মানে বহুত দিন পাৰ কৰিলোঁ। ইতিমধ্যে তাৰমানে মই ভাং নাখালেও নহয়, মই ভাংটো কিন্তু মই খাব লাগে। ভাংটো খালি ৰাইজৰ মানুহে কিবা এটা মানে ধৰ গালি দিলে পাৰে বুলি, মই হ'লো মুছলমান ধৰ্মৰ মানুহ, মোক কিবা গালি দিলে পাৰে বুলি বা আমাৰ কিবা তো বা কিবা হাবি যাবি এনেকুৱা বহুত বস্তু আহে বুলি, মই তাৰমানে এনেকুৱা কৰিলোঁ যে তাৰমানে মই ভাং খোৱাৰ ভুলত মই তাৰমানে লিংগটোকে কাটি দিলোঁ, গোটেই লিংগটো কাটি দিলোঁ। এতিয়া যদি মই তাৰমানে বাচি থাকোঁ তেতিয়াহ'লে আৰু সাধন কিবা আগুৱাই নিব লাগিব, মই চেষ্টা কৰিম। আপোনাৰ ক'ৰ ক'ত? মোৰ ঘৰ ডেকা গাঁও। কোনখন ডেকা গাঁও? উত্তৰ ডেকা গাঁও বুলি কয়। নামটো আপোনাৰ? মোৰ নাম মহম্মদ শ্বাহাজুলালী। আৰু লগতে মোৰ যদি আপুনি চিনাকিটো যদি লয়, মোৰ পিকচাৰটো আছে যিটো মই সিংহৰ লগত আছিলোঁ, সেইটো তাৰমানে মোৰ হেৰিটো আছে। গতিকে এইবাৰ গম পাইছোঁ যে এইবাৰ তাৰমানে বৰষুণ হয়নে নহয় ঠিক নাই, মানুহ মৰিব, বৰষুণটো হৈ আছে, খৰালি মা বাৰিষাটো হয়নে নহয় মই তাৰমানে ঠিক নাই। গতিকে তাৰ বিনিময়ত মই তাৰমানে একো কৰিব নোৱাৰি, ৰাইজৰ কাৰণে মই একো সহায় কৰিব নোৱাৰি তাৰমানে মই লিংগটো কাটি দিছোঁ। ইয়াৰ পিছত মই কিবা যদি জ্ঞান পাওঁ তেতিয়াহ'লে আপোনালোকক মই ক'ম, এইখিনিয়ে মই ক'বলগীয়া। জয় আই অসম। ইয়াৰ তাৰমানে কি আৰু অলপ পগলা টাইপো তাৰমানে মানুহ কওঁ এদিন তাৰমানে মানুহ কওঁ তাৰমানে পগলা বুলি 2003 চনত সিংহৰত আছিলে এদিন ৰাতি। তাৰপিছত আৰু কিবা কৰিছে, বৰ মৰা মানুহ তুলিছে কবৰৰ পৰা, এনেকুৱা বহুত কিবা কৰি আছে। কৰি থকা পাছত এতিয়া এইটো কৰিব লাগিছে আৰু লিংগটো কাটিব লাগিছে। তেতিয়া লিংগটো কাটাবলৈ উদ্দেশ্যটো হ'ল তাৰমানে ফাদৰ এটা ভাং খায়, ভাং খোৱাটো আমাৰ মুছলমান ধৰ্মত তাৰমানে কি আৰু ভাং খোৱাটো বোলে নাপায় অপৰাধ তাৰমানে, সেই অপৰাধ তাৰমানে মাকলত কিবা বেয়া কাম কৰা বুজাই বোলে অপৰাধটো তাৰমানে, সেইকাৰণে এটা লিংগটো কাটিব লাগিছে, নিজে কাটিছে। ঘৰ ডেকাৰ গাঁও, শ্বাহাজুলালী, নিজে কাটিছে।